সকলোকে স্বাগতম জনাই। মই সন্তোষ শৰ্মাই পুনৰ মোৰ ইউটিউব চেনেল লাৰ্ণ মেথছত আজি আপোনালোকলৈ লৈ আনিছোঁ লসাগু কেনেকৈ উলিয়াই খুব সহজ পদ্ধতিৰে খুব কম সময়তে লসাগু কেনেকৈ উলিয়াব পাৰি আমি আজি এইটো বিষয়ে শিকিম। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই মোক উৎসাহিত কৰিব। প্ৰথমতে আজিৰ লসাগু উলিয়াওঁতে আমাৰ মাজত মৌলিক সংখ্যা থাকিব, গতিকে মই মৌলিক সংখ্যাটো কেনেকৈ উলিয়াই মৌলিক সংখ্যা কাক বোলে সেইটোৰ বিষয়ে প্ৰথমতে অকণ কৈ লৈছোঁ। মৌলিক সংখ্যা যিবিলাক সংখ্যাৰ উৎপাদক মাত্ৰ দুটা, উৎপাদক দুটা কি কি চাওক, এক আৰু সংখ্যাটো নিজে, তেনেবোৰ সংখ্যাই হ'ল মৌলিক সংখ্যা। মৌলিক সংখ্যাবোৰ 2, 3, 5, 7, 11, 13, 17, 19, 23 তেনেকৈ অসীমলৈ আছে। দুই কেলৈ মৌলিক সংখ্যা হ'ল, কাৰণ দুইৰ উৎপাদক মাত্ৰ দুটাই আছে, এক আৰু দুই। একেৰে দুই হৰণ যায় আৰু দুইৰে হৰণ যায়, তেনেকৈ গোটেইখিনি। ইয়াত মই ন লিখা নাই, কাৰণ ন উৎপাদক আৰু আছে, তিনিয়ে নক হৰণ যায়, গতিকে নটো ইয়াত সোমোৱা নাই। মন কৰিব, 17 এটা মৌলিক সংখ্যা, কাৰণ 17 উৎপাদক মাত্ৰ দুটাই আছে, 1 আৰু 17। মৌলিক সংখ্যা হৈ গ'ল। এতিয়া আহিছোঁ প্ৰথম প্ৰশ্ন লসাগু উলিয়াবলৈ। 2, 4, 8 আৰু 24 লসাগু খুব সহজতে খুব কম সময়তে ওলাব। মন কৰিব, 2, 4, 8, 24 আটাইতকৈ ডাঙৰ সংখ্যাটো চাব, 24। 24ক আমি দেখিছোঁ 2ৰে হৰণ যায় 12 বাৰ, 4ৰে হৰণ যায় 6 বাৰ, 8ৰে হৰণ যায় 3 বাৰ, গতিকে 24ক যেতিয়া গোটেই 3টা সংখ্যাৰে হৰণ যায়, গতিকে 2, 4, 8 আমি কাটি দিব পাৰোঁ, গতিকে লসাগু হ'ব 24। এইবাৰ দেখাব খুজিছোঁ 5, 10, 15 আৰু 20 লসাগু। ইয়াত দেখা গৈছে প্ৰথমতে আমি ডাঙৰ সংখ্যাটো বাছি ল'ম, 5, 10, 15, 20 এই 4টা সংখ্যাৰ ভিতৰত আটাইতকৈ ডাঙৰ সংখ্যাটো 20। 20ক হৰণ যোৱা সংখ্যা 5 আছে, 5ৰে 4বাৰ যায়, 10 আছে, 10ৰে 2বাৰ যায়, গতিকে আমি ইয়াৰ পৰা 5 আৰু 10ক আঁতৰাই দিব পাৰোঁ। গতিকে আমি এতিয়া উলিয়াব লাগে মাত্ৰ 15 আৰু 20 লসাগু, আৰু সেই লসাগুটোৱেই হ'ব এই 4টা সংখ্যাৰ লসাগু। 15 আৰু 20 লসাগু উলিয়াবলৈ হ'লে আমি 20ৰ লগত সৰু সংখ্যা পূৰণ কৰি চাম। 20ৰ 1 পূৰণ কৰিলোঁ 20ই হ'ব, চবেই জানে। 2 পূৰণ কৰি চাওঁ, 2 পূৰণ কৰিলে 40 হ'ল, 40ক 15ৰে হৰণ নাযায়। 3 পূৰণ কৰি চাওঁ, 60 হ'ল, 60ক 15ৰে হৰণ যায়, 15ৰে 4বাৰ যায় 60, গতিকে 5, 10, 15 আৰু 20 লসাগু হ'ব 60। এইবাৰ আনিছোঁ এটা মৌলিক সংখ্যাৰ লগত সোমোৱাই আনিছোঁ, 4, 12, 13 আৰু 24 লসাগু উলিয়াম। ইয়াত দেখিছোঁ আটাইতকৈ ডাঙৰ সংখ্যাটো 24, 24ক 4ৰে হৰণ যায় 6বাৰ, 12ৰে হৰণ যায় 2বাৰ, গতিকে আমি ইয়াত 4 আৰু 12ক নধৰিলেও হ'ব, 13 আৰু 24 লসাগু উলিয়াব লাগে। কিন্তু দেখিছোঁ 13টো এটা মৌলিক সংখ্যা, 13টো মৌলিক সংখ্যা, এইটো একো দিগদাৰ নাই, যদি মাজত মৌলিক সংখ্যা থাকে তেন্তে 13ৰ লগত 24টো পূৰণ কৰি দিলেই আমাৰ লসাগুটো ওলাব। 13ৰ লগত 24 পূৰণ কৰিছোঁ, গতিকে 4, 12, 13 আৰু 24 লসাগু হ'ব 312। এইবাৰ লসাগুৰ বিষয়ে অকণমান বহলকৈ আলোচনা কৰিছোঁ, লসাগু আচলতে কি কেনেকৈ উলিওৱা হয়। মই 3টা সংখ্যা বাছি লৈছোঁ, 3, 6 আৰু 12 লসাগু উলিয়াম, তাৰ বাবে মই 3ৰ গুণিতকখিনি লিখিছোঁ, এয়া 6ৰ গুণিতকখিনি লিখিছোঁ আৰু 12ৰ গুণিতকখিনি লিখিছোঁ। 3ৰ গুণিতক আৰু যদি আমি লিখোঁ 33 পাম, তাৰপৰা 36 পাম, আৰু নলিখোঁ বহুত পাম। এতিয়া ইয়াত দেখিছোঁ আটাইকেইটাতে থকা 12 আছে, মই আণ্ডাৰলাইন কৰি দিছোঁ 12 আটাইকেইটাতে দেখিছোঁ, তাৰপাছত গৈ 24 দেখিছোঁ, তাৰপিছত আমি যদি চাওঁ 36টো দেখিম 3টাতে, 36 ইয়াত আছে, ইয়াতো আছে 36 দেখিছোঁ, 6টো 2টাত আছে কিন্তু ইয়াত নাই, গতিকে 6টো নহয়। এতিয়া আমি সাধাৰণ মানে কমনটো ল'ম, আটাইকেইটা থকা কমন দেখিলোঁ 12 পালোঁ, 24 পালোঁ আৰু 36 পালোঁ,
গতিকে সাধাৰণ গুণিতক পাইছোঁ আমি বাৰ চৌব্বিছ আৰু ছয়ত্ৰিছ আৰু পাম পিছলৈ কিন্তু লসাগুৰ অৰ্থ হৈছে লঘিষ্ঠ লঘিষ্ঠ মানে আটাইতকৈ সৰু গতিকে এইকেইটাত থকা আটাইতকৈ সৰুটো হৈছে বাৰ সেইবাবে তিনি ছয় আৰু বাৰ লসাগু হ'ব বাৰ ভিডিঅ'টোৰ শেষত আজি মই আপোনালোকলৈ দুটা ডাঙৰ সংখ্যাৰ লসাগু লৈ আহিছোঁ এশ বিছ আৰু এশ আশী এইটো সম্পূৰ্ণ বেলেগ এটা নিয়মত কৰি দেখাইছোঁ এশ বিছ মৌলিক সংখ্যাৰে হৰণ কৰিলোঁ দুইৰে ষাঠিবাৰ দুইৰে ত্ৰিছবাৰ দুইৰে পোন্ধৰ তিনিৰে পাঁচবাৰ গতিকে আমি এশ বিছটোক ভাঙি পালোঁ দুই তিনিটা আৰু তিনি এটা পাঁচ এটা এইটো আমি দুই তিনিটা টু কিউব ইনটু থ্ৰী ইনটু ফাইভ পাতিলোঁ একেদৰে এশ আশীটোক ভাঙিলোঁ দুইৰে নব্বৈ বাৰ দুইৰে পঞ্চল্লিছ তিনিৰে পোন্ধৰ আকৌ তিনিৰে পাঁচবাৰ ছ সকলো মৌলিক সংখ্যা এইটো মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি বুলি কয় গতিকে আমি এশ আশী ঠাইত পালোঁ দুই দুটা এয়া টু স্কুৱাৰ থ্ৰী দুটা থ্ৰী স্কুৱাৰ আৰু ফাইভ যদি ডাঙৰ সংখ্যা হয় লসাগু আমি এনেকৈ উলিয়াব পাৰোঁ ডাঙৰ ঘাটটো ল'ম ইয়াত দুই তিনিটা আছে ইয়াত দুই দুটা আছে গতিকে লসাগুত মই ডাঙৰ ঘাটটো লৈছোঁ ইয়াত দুই তিনিটা তাৰপিছত দেখিছোঁ তিনি দুটা আছে ইয়াত তিনি এটা আছে গতিকে তিনি দুটা লৈছোঁ ডাঙৰটো আৰু পাঁচ ইয়াতো এটা আছে ইয়াতো এটা আছে গতিকে পাঁচ ল'লোঁ তাৰপৰা আমি পূৰণ কৰিলোঁ দুই তিনিটা মানে আঠ তিনি দুটা মানে ন আৰু পাঁচ এইকেইটা পূৰণ কৰি পালোঁ থ্ৰী ছিক্সটি গতিকে গম পালোঁ এশ বিছ আৰু এশ আশী লসাগু হ'ব থ্ৰী ছিক্সটি আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ।